সব খোৱা পানীৰ কাম খুব দ্রুত গতিত আগবাঢ়িছে, যোৱা ন মাহত যথেষ্টখিনি আগবাঢ়িছে আৰু মই ভাবো যে অতি খুব সোনকালে আমি হাউস কানেকশন দিব পৰা অৱস্থাত উপনীত হ'ম। সব খোৱা পানীৰ কাম খুব দ্রুত গতিত আগবাঢ়িছে, যোৱা ন মাহত যথেষ্টখিনি আগবাঢ়িছে আৰু মই ভাবো যে অতি খুব সোনকালে আমি হাউস কানেকশন দিব পৰা অৱস্থাত উপনীত হ'ম। সব খোৱা পানীৰ কাম খুব দ্রুত গতিত আগবাঢ়িছে, যোৱা ন মাহত যথেষ্টখিনি আগবাঢ়িছে আৰু মই ভাবো যে অতি খুব সোনকালে আমি হাউস কানেকশন দিব পৰা অৱস্থাত উপনীত হ'ম। সব খোৱা পানীৰ কাম খুব দ্রুত গতিত আগবাঢ়িছে, যোৱা ন মাহত যথেষ্টখিনি আগবাঢ়িছে আৰু মই ভাবো যে অতি খুব সোনকালে আমি হাউস কানেকশন দিব পৰা অৱস্থাত উপনীত হ'ম।